বঙাইগাঁওৰ মানিকপুৰত অব্যাহত আছে বিচাৰ আতংক। চাৰিওফালে বিচাৰ পাতুৰভাৱে খাৱন পোৱন নাইকিয়া কৰিছে মানিকপুৰৰ এটা বৃহৎ অঞ্চলৰ লোকৰ। নিউজ 18 অসম নৰ্থ ইষ্টত বিচাৰ উপদ্ৰৱৰ বাতৰি প্ৰচাৰ হোৱাৰ পিছতে তৎপৰ হৈ পৰিল জিলা প্ৰশাসন আৰু কৃষি বিভাগ। কৃষি বিভাগৰ বিষয়া কৰ্মচাৰী আহি উপস্থিত হ'ল ৰাইজৰ মাজত, বিতৰণ কৰিলে ঔষধ, ঘৰে ঘৰে স্প্ৰে মেচিনেৰে ঔষধ ছটিয়ালে, কীটনাশক দ্ৰব্য ছটিয়াই বিচাৰ উপদ্ৰৱৰ পৰা লোকসকলক সকাহ দিয়াৰ চেষ্টা কৰিলে। বিভাগৰ পৰা আহিছোঁ, অলপ ঔষধ পাতিও লৈ আহিছোঁ। আহি যিটো দেখা পালোঁ, মৰাপাট খেতি অলৰেডি হাৰ্ভেষ্ট হৈছে, অলপ চলপ বাকী আছে। মৰাপাট খেতি হাৰ্ভেষ্ট কৰি এতিয়া শালি ধান লগোৱা হৈছে। যিখিনি বিচা এইটো মৰাপাট খেতিৰ পৰা আহি ঘৰে দুৱাৰে শাক পাচলি খেতিত আক্ৰমণ কৰিছে। এতিয়া এনেকুৱা অৱস্থা হৈছে যে ঘৰে দুৱাৰে মানে থাকিবলৈ মানে অসুবিধা হৈ গৈছে। আজি আমি এই সজাগতা সভা আমি আয়োজন কৰিছোঁ যাতে তেওঁলোকে আৰু সজাগ হওক আৰু তেওঁলোকে যাতে এই কীটনাশক দ্ৰব্য যিবিলাক ব্যৱহাৰ কৰিও কিন্তু ঘৰুৱা পদ্ধতিৰ যদিও যাতে তেওঁলোকে কিছু সংখ্যক ঘৰুৱা পদ্ধতিৰেও তেওঁলোকে পৰিত্ৰাণ পাব পাৰে। লগতে বৃহত্তৰ মানিকপুৰ অঞ্চলত বিচাৰ আতংকক লৈ জিলা কৃষি প্ৰশাসনে সজাগতামূলক সভাৰো আয়োজন কৰে। পালাৰচৰ গাঁও পঞ্চায়তত অনুষ্ঠিত হোৱা এই সজাগতামূলক সভাত কৃষি বিভাগৰ বিষয়াই বিচাৰ নিয়ন্ত্ৰণ কৰা সম্পৰ্কে বিভিন্ন পদ্ধতিৰ কথা অৱগত কৰে। যোৱা কিছুদিন ধৰি মানিকপুৰৰ বিভিন্ন অঞ্চলত বিচাৰ প্ৰাদুৰ্ভাৱ ঘটিছে। পথাৰৰ মৰাপাত ধাননি পথাৰ বিনষ্ট কৰি এতিয়া ঘৰে ঘৰে সোমাইছে ৰঙা বিচা। ঘৰ দুৱাৰ, বিচনা, খোৱা বস্তু, কাপোৰ কানি সকলোতে আক্ৰমণ কৰিছে বিচাই। এই ভয়ংকৰ পৰিৱেশৰ মাজত দিন পাৰ কৰিছে ৰাইজে। কৃষি বিভাগৰ সঁহাৰিয়ে এতিয়া অঞ্চলবাসীক সকাহ দিছে। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।